যোৱাকালি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ এগৰাকী স্বনাম ধন্য পণ্ডিত শিক্ষক আৰু অসমৰ সমাজ জীৱনৰ এগৰাকী বৰণ্য ব্যক্তি ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ সম্পৰ্কত এটা অতি নিম্ন ৰুচিৰ মন্তব্য আগবঢ়াইছে এই তেওঁৰ যিটো বক্তব্য এইটো এটা অতি স্থূল মানসিকতাৰ বহি প্ৰকাশ আৰু এই বক্তব্যৰ যোগেদি মুখ্যমন্ত্ৰীগৰাকীৰ যিটো তৰল নিম্ন ৰুচিৰ চিন্তা আৰু অসমীয়া তথা ভাৰতীয় সংস্কৃতিৰ এটা পৰিপন্থী চিন্তাৰে আৰু এটা বৰ্ণবাদী মানসিকতাৰে বক্তব্য আগবঢ়াইছে এইটো গৰিহণাযোগ্য আমি অসম জাতীয় পৰিষদে আমি তীৱ গৰিহণা দিছোঁ আৰু এনেকুৱা ধৰণৰ কথা বতৰাই যাতে আমাৰ উঠি অহা নতুন প্ৰজন্মৰ মাজত এটা বেয়া সংস্কৃতি যাতে সিঁচি নিদিয়ে তাৰ কাৰণে মুখ্যমন্ত্ৰীক সাৱধান কৰি দিব খুজিছোঁ যে এনেকুৱা ধৰণৰ অপসংস্কৃতি নিম্ন ৰুচিৰ যাতে এটা পৰিৱেশ যাতে অসমৰ সমাজ জীৱনলৈ নাহে তাৰ কাৰণে আগন্তুক দিনসমূহত এনেকুৱা ধৰণৰ বক্তব্য যাতে আগ নবঢ়ায় কাৰণ আমি সকলোৱে জানো যে মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত বিভিন্ন ব্যক্তি বিশেষকৈ প্ৰশাসনিক বিষয়া শিক্ষক এসময়ত তেখেতৰ নিজৰ শিক্ষাগুৰু তেখেতৰ নিজৰ মহাবিদ্যালয়ৰ অধ্যক্ষ উদয়াদিত্য ভৰালী ছাৰকো অতি অশালীন মন্তব্য আগবঢ়াইছিল এতিয়া শেহতীয়াকৈ হীৰেণ গোহাঁই চাওক এই মন্তব্য আগবঢ়াইছে এনেধৰণে এই মন্তব্যবোৰ আগবঢ়াই তেওঁ সামূহিকভাৱে শিক্ষাগুৰু প্ৰশাসনিক বিষয়া সকলোকে তেওঁ সেৱা প্ৰতিপন্ন কৰিবৰ কাৰণে উঠি পৰি লাগিছে এই কথাবোৰৰ যোগেদি তেওঁৰ যিটো উৰ্ধতালি আৰু গুৰু গোসাঁই নমনা যিটো মন মানসিকতা সেইটো বহি প্ৰকাশ হৈছে গতিকে এনেকুৱা ধৰণৰ কথা বতৰা কোনো কাৰণে সমাজ জীৱনত গ্ৰহণীয় নহয় তেওঁ এই চেষ্টা বাৰে বাৰে কৰিছে এইকাৰণে যাতে এই ব্যক্তিসকলক অসমৰ যিসকল ব্যক্তিয়ে কেতিয়াও আপোচ নকৰে কোনো ধৰণৰ বিক্ৰী নহয় নিজৰ স্থিতি নিজৰ সিদ্ধান্তৰ যুক্তিত অলৰ অচৰ হৈ থাকে দেশৰ সংবিধান ন্যায়পালিকাৰ প্ৰতি শ্ৰদ্ধাশীল হৈ মানুহ আৰু দেশৰ স্বাৰ্থত যিসকলে কথা বতৰা কয় তেওঁলোকৰ ভাৱমূৰ্তি ব্যক্তিত্ব ম্লান কৰি যাতে প্ৰতিবাদী সত্তা আৰু চিন্তা চেতনাক তেওঁলোকে বাধা দিব পাৰে তাৰ কাৰণে মুখ্যমন্ত্ৰী তেওঁৰ সাংগু পাংগু তেওঁৰ নন্দী ভেংগী এইসকলে এনেকুৱা ধৰণৰ অৰুচিকৰ নিম্ন মানসম্পন্ন কথা বতৰা কৰিছে এনেকুৱা ধৰণৰ বজৰুৱা যিটো সংস্কৃতি আমদানি কৰিব খুজিছে মুখ্যমন্ত্ৰীয়ে তেওঁৰ যিসকল মন্ত্ৰীয়ে সেইটো কোনো কাৰণতে গ্ৰহণীয় নহয় ইয়াক বাধা দিব লাগিব বিৰোধিতা কৰিবৰ কাৰণে সমগ্ৰ অসমৰ মানুহক সমগ্ৰ অসমৰ ৰাইজক মই আহ্বান জনাইছোঁ যোৱাকালি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ এগৰাকী স্বনাম ধন্য পণ্ডিত শিক্ষক আৰু অসমৰ সমাজ জীৱনৰ এগৰাকী বৰেণ্য ব্যক্তি ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ সম্পৰ্কত এটা অতি নিম্ন ৰুচিৰ মন্তব্য আগবঢ়াইছে এই তেওঁৰ যিটো বক্তব্য এইটো এটা অতি স্থূল মানসিকতাৰ বহিঃ্ৰকাশ আৰু এই বক্তব্যৰ যোগেদি মুখ্যমন্ত্ৰীগৰাকীৰ যিটো তৰল নিম্ন ৰুচিৰ চিন্তা আৰু অসমীয়া তথা ভাৰতীয় সংস্কৃতিৰ এটা পৰিপন্থী চিন্তাৰে আৰু এটা বৰ্ণবাদী মানসিকতাৰে বক্তব্য আগবঢ়াইছে এইটো গৰিহণাযোগ্য আমি অসম জাতীয় পৰিষদে আমি তীব্ৰ গৰিহণা দিছোঁ আৰু এনেকুৱা ধৰণৰ কথা বতৰাই যাতে আমাৰ উঠি অহা নতুন প্ৰজন্মৰ মাজত এটা বেয়া সংস্কৃতি যাতে সিঁচি নিদিয়ে তাৰ কাৰণে মুখ্যমন্ত্ৰীক সাৱধান কৰি দিব খুজিছোঁ যে এনেকুৱা ধৰণৰ অপসংস্কৃতি নিম্ন ৰুচিৰ যাতে এটা পৰিৱেশ যাতে অসমৰ সমাজ জীৱনলৈ নাহে তাৰ কাৰণে আগন্তুক দিনসমূহত এনেকুৱা ধৰণৰ বক্তব্য যাতে আগ নবঢ়ায় কাৰণ আমি সকলোৱে জানো যে মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত বিভিন্ন ব্যক্তি বিশেষকৈ প্ৰশাসনিক বিষয়া শিক্ষক এসময়ত তেখেতৰ নিজৰ শিক্ষাগুৰু তেখেতৰ নিজৰ মহাবিদ্যালয়ৰ অধ্যক্ষ উদয়াদিত্য ভৰালী ছাৰকো অতি অশালীন মন্তব্য আগবঢ়াইছিল এতিয়া শেহতীয়াকৈ হীৰেণ গোহাঁই ছাৰক এই মন্তব্য আগবঢ়াইছিল এনেধৰণে এই মন্তব্যবোৰ আগবঢ়াই তেওঁ সামূহিকভাৱে শিক্ষাগুৰু প্ৰশাসনিক বিষয়া সকলোকে তেওঁ সেৱা প্ৰতিপন্ন কৰিবৰ কাৰণে উঠি পৰি লাগিছে এই কথাবোৰৰ যোগেদি তেওঁৰ যিটো উৰ্ধতালি আৰু গুৰু গোসাঁই নমনা যিটো মন মানসিকতা সেইটো বহি প্ৰকাশ হৈছে গতিকে এনেকুৱা ধৰণৰ কথা বতৰা কোনো কাৰণে সমাজ জীৱনত গ্ৰহণীয় নহয় তেওঁ এই চেষ্টা বাৰে বাৰে কৰিছে এইকাৰণে যাতে এই ব্যক্তিসকলক অসমৰ যিসকল ব্যক্তিয়ে কেতিয়াও আপোচ নকৰে কোনো ধৰণৰ বিক্ৰী নহয় নিজৰ স্থিতি নিজৰ সিদ্ধান্তৰ যুক্তিত অলৰ অচৰ হৈ থাকে দেশৰ সংবিধান ন্যায়পালিকাৰ প্ৰতি শ্ৰদ্ধাশীল হৈ মানুহ আৰু দেশৰ স্বাৰ্থত যিসকলে কথা বতৰা কয় তেওঁলোকৰ ভাৱমূৰ্তি ব্যক্তিত্ব ম্লান কৰি যাতে প্ৰতিবাদী সত্বা আৰু চিন্তা চেতনাক তেওঁলোকে বাধা দিব পাৰে তাৰ কাৰণে মুখ্যমন্ত্ৰী তেওঁৰ সাংগু পাংগু তেওঁৰ নন্দী ভিংগী এইসকলে এনেকুৱা ধৰণৰ অৰুচিকৰ নিম্ন মানসম্পন্ন কথা বতৰা কৈছে এনেকুৱা ধৰণৰ বজৰুৱা যিটো সংস্কৃতি আমদানি কৰিব খুজিছে মুখ্যমন্ত্ৰীয়ে তেওঁৰ যিসকল মন্ত্ৰীয়ে সেইটো কোনো কাৰণতে গ্ৰহণীয় নহয় ইয়াক বাধা দিব লাগিব বিৰোধিতা কৰিবৰ কাৰণে সমগ্ৰ অসমৰ মানুহক সমগ্ৰ অসমৰ ৰাইজক মই আহ্বান জনাইছোঁ